নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ টেকনিকেল আৰু লিটাৰেচি চেনেলৰ মাজলৈ। মই প্ৰশান্ত বৰাই। ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ যথেষ্ট সমস্যা এতিয়াও ৰৈ গৈছে 5,000 নিযুক্তি দিৱস। সেই 5,000 নিযুক্তিৰ ক্ষেত্ৰত ক'ব বিচাৰিছোঁ যে 20 তাৰিখৰ আগত যি 5,000 নিযুক্তিৰ কথা কোৱা হৈছিলে, সেই 20 তাৰিখৰ আগত খুব সম্ভৱতঃ হয়তো লিষ্ট প্ৰকাশ পোৱাৰ সম্ভাৱনা আছে, খুবেই প্ৰকট। অৰ্থাৎ কামসমূহ যিধৰণে কৰা হৈছে, অতি খৰতকীয়াভাৱে কামসমূহ কৰা হৈছে, আৰু যিসমূহ ফাইলসমূহ স্কুটিনি কৰি থকা হৈছে, ৰি স্কুটিনি কৰা হৈছে, আৰু ৰি স্কুটিনি কৰি সেই ফাইলসমূহ তেওঁলোকক অতি শীঘ্ৰে আৰ্জেণ্টলি বিচৰা হৈছে, আৰু তেওঁলোকৰ ফৰৱাৰ্ডিং কামসমূহ তেনেধৰণে অতি ক্ষিপ্ৰতাৰে চলিছে। অৰ্থাৎ ডিষ্ট্ৰিক্টসমূহৰ পৰা কিছুমান ফাইল পুনৰ ভেৰিফিকেশ্যন কৰা হৈছে, আৰু সেই ভেৰিফিকেশ্যনৰ ফলতেই পৰৱৰ্তী সময়ত সেইসমূহ ষ্টেট লেভেলৰ যি ভেৰিফিকেশ্যন, সেই ভেৰিফিকেশ্যন অতি ক্ষিপ্ৰতাৰে হ'ব। 18ৰ পৰা 20 তাৰিখৰ ভিতৰত সেই লিষ্টৰ কাম, ফাইলৰ কাম সম্পূৰ্ণ হোৱাৰ আশা আছে, যথেষ্ট আশাবাদী। আৰু ক'ব বিচাৰিছোঁ যে যিসমূহ পূৰ্ৱৱৰ্তী সময়ত 13 চনত যেতিয়া প্ৰভিঞ্চিয়েলি আহিছিলে, সেই তেতিয়া যথেষ্ট সংখ্যক ড্ৰপ পোষ্ট থাকি গৈছিলে। সেই ড্ৰপ পোষ্টৰ যথেষ্ট সংখ্যক ড্ৰপ পোষ্ট ইতিমধ্যে হৈছে, কিন্তু কিছুমান পোষ্ট এতিয়াও বাকী ৰৈ আছে। সেই পোষ্টসমূহৰ ক্ষেত্ৰত বিশেষকৈ যিসমূহ ভকেচনেল পোষ্ট আছিলে, যিসমূহ ভকেচনেল পোষ্টৰ তেওঁলোকৰ চাৰ্টিফিকেটসমূহ ভেৰিফাই কৰা হৈছে, বহুতে আউটাৰৰ পৰা সেই চাৰ্টিফিকেটসমূহ লাভ কৰিছিলে। মিউজিক ক্ৰাফ্ট এনেধৰণৰ যিসমূহ পোষ্ট আছিলে, তেওঁলোকৰ পোষ্টৰ চাৰ্টিফিকেটসমূহ আউটাৰ অসমৰ বাহিৰৰ আছিলে, সেয়েহে তেওঁলোকৰ সেই চাৰ্টিফিকেটসমূহৰ ভেৰিফাই কৰা হৈছে। আৰু বৰ্তমানো যথেষ্ট সংখ্যক পোষ্ট হৈছে নিশ্চয় গম পায়, আৰু এতিয়াও প্ৰভিঞ্চিয়েলাইজ হৈ যোৱা যিসকলে এতিয়া প্ৰভিঞ্চিয়েলাইজ হৈ গ'ল, তেওঁলোকে এপইণ্টমেণ্ট হৈ গ'ল, তেওঁলোকেও তেনেধৰণৰ যথেষ্ট ভকেচনেল পোষ্ট এতিয়াও থাকি গৈছে। সেই ভকেচনেল পোষ্টসমূহৰ তেওঁলোকৰ ভেৰিফিকেশ্যন ৰিপৰ্ট আহি পালেই, অৰ্থাৎ তেওঁলোকৰ ভেৰিফিকেশ্যন ৰিপৰ্টসমূহে আহিবলৈ আছে, কেৱল অন্য কাম কাজ নাই। সেই ৰিপৰ্টসমূহৰ ওপৰতে বেছ কৰি তেওঁলোকৰ পোষ্টসমূহ প্ৰভিঞ্চিয়েলাইজ কৰা হ'ব। যদি সেই পোষ্টসমূহৰ চাৰ্টিফিকেটসমূহ যদি ভেলিড হয়, যদি ইউনিভাৰ্চিটিয়ে যদি ভেলিড বুলি তেনেধৰণৰ ৰিপৰ্ট পঠিয়ায়, তেনেহ'লে ডেফিনেটলি তেওঁলোকৰ প্ৰভিঞ্চিয়েলাইজ হ'ব। ভকেচনেল পোষ্টৰ ক্ষেত্ৰত বহুতে মোক প্ৰশ্ন সুধি আছিলে, আৰু সেই বিষয়ে মই অধিক তথ্য সংগ্ৰহ কৰি মই কোৱা নাছিলোঁ, সেইকাৰণে আজি সেই তথ্য সংগ্ৰহ কৰিহে মই আপোনালোকক ক'ব বিচাৰিছোঁ। লগতে বহুতে কৈ আছে যে এম ই বিদ্যালয় হিন্দী পোষ্টৰ কথা কৈ আছে। এম ই বিদ্যালয় হিন্দী পোষ্ট বুলি ক'তো হিন্দী পোষ্ট তেনেধৰণে বৰ্তমানলৈকে দিয়া নাই অসম চৰকাৰে। বৰ্তমান লেংগুৱেজ টিচাৰ হিচাপেই সেই পোষ্টসমূহ দিছে, আৰু বহু ডিষ্ট্ৰিক্টৰ হিন্দী লেংগুৱেজ টিচাৰ হিচাপে আহিছে। বহুতে মোক প্ৰশ্ন কৰি আছিলে যে হিন্দী দিব বুলি কৈছিলে যে এতিয়া কিয় নাই দিয়া, নাই দিছে, কিন্তু হিন্দী বুলি নাই দিয়া, হিন্দী পোষ্ট বুলি দিয়া নাই। হিন্দীসকলক মান্যতা প্ৰদান কৰি লেংগুৱেজ হিচাপে ধৰি তেওঁলোকক লেংগুৱেজ টিচাৰ হিচাপে বহুতো এপইণ্টমেণ্ট ইতিমধ্যে 5 তাৰিখে হৈ গৈছে এম ই বিদ্যালয়ৰ ক্ষেত্ৰত ক'ব বিচাৰিছোঁ। আৰু এম ই বিদ্যালয়ৰ যি 2টা 5+1 আছিলে পূৰ্ৱৱৰ্তী সময়ত, আৰু কিছুমানৰ 6+1 আছিলে, বিশেষকৈ বৰাক ভেলীৰ যিবিলাক বিদ্যালয় আছিলে, মিক্স মিডিয়ামৰ বিদ্যালয় বা তেনেধৰণৰ যিবোৰ বিদ্যালয় আছিলে, সেই বিদ্যালয়সমূহৰ 6+1 আছিলে এম ই বিদ্যালয় পোষ্ট। আৰু যি বাদ পৰি যোৱা 2টা পোষ্ট থাকি গৈছে বহুতৰে, বিশেষকৈ বৰাক ভেলী বা তেনেধৰণৰ 2টা পোষ্ট, কাৰোবাৰ 3টা পোষ্ট থাকি গৈছে, কিন্তু 2টা পোষ্ট এম ই বিদ্যালয়ে তেওঁলোক ড্ৰপ হিচাপে থাকি গৈছে, সেই 2টা পোষ্টটো অতি শীঘ্ৰে হ'ব। কিন্তু এইকণতে কৈ থওঁ যে এতিয়া এই 5,000 ভিতৰত অন্তৰ্ভুক্ত হ'ব নহ'ব যদি বুলি তেওঁলোকে সোধে, তেনেহ'লে একেষাৰে ক'ব পাৰি যে আইনমতে 3টা পোষ্টেই ধৰা আছিলে, এতিয়া একমতে সেই 3টা পোষ্টেই লৈছে, আৰু এই ভৱিষ্যতেও 5,000 ভিতৰত সেই 2টা পোষ্ট সোমোৱাৰ সম্ভাৱনা এতিয়ালৈকে নাই, কিন্তু পৰৱৰ্তী সময়তহে হ'ব বুলি কৈছোঁ, মই এতিয়াই হ'ব বুলি কোৱা নাই, পৰৱৰ্তী সময়ত নেক্সট আকৌ যেতিয়া প্ৰভিঞ্চিয়েলাইজ হ'বগৈ, সেই 2টা পোষ্ট কিন্তু 2টা পোষ্টৰ প্ৰভিঞ্চিয়েলাইজেশ্যন হ'ব, কাৰণ পূৰ্ৱৱৰ্তী সময়ত 5টা পোষ্ট আছিলে, এমেণ্ডমেণ্ট কৰিহে 3টা কৰা হৈছে, তেওঁলোক কিন্তু ড্ৰপ হিচাপে হ'ব। এতিয়া তেওঁলোকক মই সেইটো কথাই ক'ব বিচাৰিছোঁ, কিন্তু এতিয়া ল'ব বুলি আমাৰ হাতত তেনেধৰণৰ তথ্য নাই, আৰু চৰকাৰৰো তেনেকুৱা কোনো তথ্য আমি পোৱা নাই। আৰু যিসমূহ হাইস্কুলৰ ক্ষেত্ৰত, বিশেষকৈ সংস্কৃত আৰু হিন্দী পোষ্টৰ ক্ষেত্ৰত যিসমূহৰ এনৰলমেণ্ট আছিল, সেইসমূহ পোষ্টৰ তাৰমানে 20লৈকে, মনত ৰাখিব, কেৱল 14, 15, 16 এনৰলমেণ্টৰ কথা ইয়াত আহি নপৰে, 17, 18, 19, 20
বৰ্ষটোলৈকে যিবিলাকৰ এনৰলমেণ্ট আছে তেওঁলোকৰ পোষ্ট ডেফিনেটলি হৈছে এতিয়া 5 তাৰিখে, আৰু যিবিলাকৰ এতিয়াও আছে যে সোমোৱা নাই তেওঁলোকো, সেই যেতিয়া এই 5,000 এপইণ্টমেণ্ট দিব সেই এপইণ্টমেণ্টৰ ভিতৰত সেই তেওঁলোক সোমাই পৰাৰ সম্ভাৱনা আছে যদি এনৰলমেণ্ট আছে, আৰু যদি এনৰলমেণ্ট নাই তেনেহ'লে মই সেই বিষয়ে একো নকওঁ। আৰু বিশেষকৈ ক'ব বিচাৰিছোঁ যে ছেকেণ্ডেৰী লেভেলৰ 104খন হায়াৰ ছেকেণ্ডেৰী এতিয়াও যিসমূহ কাম কাজ বাকী আছে সেই কাম কাজসমূহ বিশেষকৈ ষ্টেট লেভেলৰ কাম কাজসমূহে আছেগৈ, অৰ্থাৎ ডিষ্ট্ৰিক্ট লেভেলৰ কাম কাজসমূহ ইতিমধ্যে শেষ হৈছে নিশ্চয় গম পায় আপোনালোকে। আৰু ষ্টেট লেভেলৰ যিসমূহ স্ক্ৰুটিনিৰ কাম কাজ চলি আছে তেওঁলোকৰ কাম কাজ সম্পূৰ্ণ হোৱাৰ পাছতে সেই 104খন হায়াৰ ছেকেণ্ডেৰী কাম কাজ অতি শীঘ্ৰে হৈ উঠিব, আৰু তেওঁলোকৰ ৰিকমেণ্ড কৰি ইতিমধ্যে তেওঁলোকৰ যিসমূহ টিচিং আৰু নন টিচিং সেইসমূহক লোৱাৰ কাৰণে ব্যৱস্থা কৰিব অসম চৰকাৰে, আৰু তেওঁলোকৰ কাৰণে যথেষ্ট এইটো এটা ভাল খবৰ, গুড নিউজ দিব বিচাৰিছোঁ। তেওঁলোকৰ সেই হোৱাৰ পথত ইতিমধ্যে 104খন হায়াৰ ছেকেণ্ডেৰী, আৰু নিশ্চয় গম পাইছে এল পি আৰু ইউ পিৰ ছেকেণ্ড লিষ্ট ইতিমধ্যে প্ৰকাশ পাইছে, কিন্তু কিছুমান ডিষ্ট্ৰিক্টৰ এতিয়াও প্ৰকাশ পোৱা নাই। বহুতে হয়তো হতাশ হৈ থাকিব পাৰে যে হতাশ হোৱাৰ কোনো প্ৰয়োজন নাই, কামসমূহ চলি আছে, পৰৱৰ্তী সময়তো তেনেধৰণে চলি যাব, কোনো টেনশ্যন ল'ব নালাগে, যিসমূহ থাকি গৈছে তেওঁলোকৰ পৰৱৰ্তী সময়ত হ'ব। আৰু যিসমূহ ইউ পি বিদ্যালয়ৰ নন টিচিং পোষ্ট অৰ্থাৎ ফ'ৰ্থ গ্ৰেড পোষ্টৰ কথা ক'ব বিচাৰিছোঁ, সেই ফ'ৰ্থ গ্ৰেড পোষ্টৰ তেওঁলোকে হতাশ হৈ আছে যে তেওঁলোকৰ এপইণ্টমেণ্ট নহ'ব নেকি, তেওঁলোকৰ এপইণ্টমেণ্ট হ'ব, লাহে লাহে হ'ব, কিন্তু তেওঁলোকক এতিয়া কওঁ যে লাহে লাহে মানে কেতিয়া লাহে লাহে, বহুতে ক'ব যে কেতিয়া লাহে লাহে, কেতিয়া লাহে লাহে, 5,000 ভিতৰতে অন্তৰ্ভুক্ত হোৱাৰ চান্স পূৰা আছে, খুব আছে, কিন্তু এতিয়ালৈকে ফাইনেল হোৱা নাই যে এতিয়াই দিব বুলি, কিন্তু কামসমূহ কৰি আছে চৰকাৰে অতি ক্ষিপ্ৰতাৰে কৰিছে যে 5,000 ভিতৰতে সম্ভাৱনা আছে কৈছোঁ। এতিয়া কথাটো হ'ল যে সেই নন টিচিং ষ্টাফসমূহ বহুতে এইটো হয়তো ডাউট কৰি আছে যে বহুতে এতিয়া হৈ যোৱা এম ই বিদ্যালয় বা হাইস্কুলৰ তেনেধৰণৰ বেছ স্কুলত তেওঁলোকে জইন কৰা হ'ল বা এল পি বিদ্যালয় বেছ স্কুলত জইন কৰা হ'ল, জইন কৰিবলৈ দিছে বেছ স্কুলত, সেই বেছ স্কুলৰ বিষয়ে মই পৰৱৰ্তী নেক্সট ভিডিঅ'ত ক'ম, আজি নকওঁ, কালিলৈ অহাকালিলৈ সেই বেছ স্কুলৰ কথাটো আপোনালোকক ক্লিয়াৰ কৰি দিম যে বেছ স্কুলটো আপোনালোকে দিয়া নাছিলে বা বেছ স্কুলটো নহৈছিলে, বেছ স্কুল কি বস্তুটো, বেছ স্কুল কেনেকৈ হ'ল সেই কথাটো ক'ম। সেই বেছ স্কুলত জইন কৰাৰ কাৰণে তেওঁলোকে হয়তো এইটো ডাউট হ'ব পাৰে নন টিচিং পোষ্টসমূহ এম ই বিদ্যালয়ৰ ক্ষেত্ৰত যে তেওঁলোকৰ নহ'ব নেকি, হ'ব 100% হ'ব, হাইস্কুলত তেনেকৈ হৈছে, হাইস্কুলত নহ'লে বেছ স্কুলত জইন কৰাৰ কাৰণে নন টিচিং পোষ্টসমূহ কি তেওঁলোকে নিজৰ স্কুলত আছে নেকি, নাই, বেছ স্কুলতে হৈছে চবৰে একেই, সেই এম ই বিদ্যালয় একেই হ'ব, তেওঁলোকে কোনো টেনশ্যন ল'ব নালাগে, এম ই বিদ্যালয় নন টিচিং পোষ্ট হ'ব, 5,000 ভিতৰতে সোমাব, সোমোৱাৰ সম্ভাৱনা খুবেই প্ৰকট, সেইটো কথা ক'বলৈ যে। আৰু যিসমূহ আউটাৰ ইউনিভাৰ্চিটিৰ পৰা তেওঁলোকৰ ভেৰিফিকেশ্যন ৰিপৰ্ট আহিবলৈ আছে, বিশেষকৈ মাষ্টাৰ ডিগ্ৰী আৰু পি এইচ ডি ডিগ্ৰীৰ ক্ষেত্ৰত, পি এইচ ডি ডিগ্ৰী খুব কমকৈ আছে, মাষ্টাৰ ডিগ্ৰী যথেষ্ট আছে, ভেৰিফিকেশ্যন যিবিলাক হৈ আছে ভেৰিফিকেশ্যন ইতিমধ্যে বহুত ৰিপৰ্ট আহিছে কেইবাখনো ইউনিভাৰ্চিটিৰ পৰা, আৰু কেইখনমান ইউনিভাৰ্চিটিৰ পৰা আহিবলৈ আছে ইতিমধ্যে, কিন্তু ৰিপৰ্টকেইটা আহি পোৱা নাই, আৰু সেই ৰিপৰ্টসমূহ অহাৰ পাছতে আপোনালোকৰ সেই হায়াৰ এডুকেশ্যনৰ লিষ্টসমূহ ইতিমধ্যে প্ৰকাশ হ'ব, আৰু নন টিচিং হায়াৰ এডুকেশ্যনৰ এমেণ্ডমেণ্ট ইতিমধ্যে কৰিলে, আৰু তেওঁলোকক ইতিমধ্যে সেই এমেণ্ডমেণ্ট মতে দৰমহা হ'ব, টেনশ্যন ল'ব নালাগে, একদম বিন্দাছ থাকক। ধন্যবাদ, ভিডিঅ'টো চাই থাকক।